আছাম এডুকেশ্যন চেনেললৈ আপোনালোকসকলকে স্বাগতম পুনৰবাৰ এতিয়া আছে আমাৰ তিনি নম্বৰ কুৱেশ্যন বিধি বা সংহতি গঠক পদ্ধতিত বনোৱা হৈছে তো আছে আমাৰ ৰোষ্টাৰ অৰ্থাৎ তালিকা পদ্ধতিত আছে এতিয়া আমি বিধি বা সংহতি গঠক পদ্ধতিত বনাব লাগিব তো প্ৰথমটো আছে এ ইকুৱেল ওৱান থ্ৰী ফাইভ ছেভেন নাইন এইটো যদি আমি বিধি বা সংহতি গঠন পদ্ধতিত বনাওঁ ত' আমি কেনেকৈ লিখিছোঁ চব এক্স যাতে এক্স ইকুৱেল টু এন প্লাছ ওৱান এন বিলংছ টু এন অৰ্থাৎ এন মানে কি স্বাভাৱিক সংখ্যাত এই বৰফুলা যোনটো এন দেখিছে এইটো কি স্বাভাৱিক সংখ্যা অৰ্থাৎ টু এন প্লাছ ওৱান টু এন প্লাছ ওৱান কৰোঁ যদি টু এন প্লাছ ওৱান ইয়াক যদি আমি দুই ঠাইত আমি এনৰ ঠাইত কি স্বাভাৱিক সংখ্যা কিহৰ পৰা আৰম্ভ হয় এক দুই তিনি চাৰি পাঁচ পাঁচৰ এনেকৈ গৈ গৈ অসংখ্য অসীম সংখ্যক ত' টুৰ লগত যদি আমি ওৱান পূৰণ কৰোঁ আৰু যদি ইয়াত কৰোঁ দুই এগুণ দুই একে তিনি তো আমি কি পাইছোঁ তিনি তেনেকৈ ফাইভ পাম ইয়াত যদি আমি টু ধৰোঁ দুই দুগুণ চাৰি চাৰি একে পাঁচ আৰু পাঁচৰ পিছত কি আছে সাত ন দৈ গৈ আছোঁ তাৰপিছত ইয়াত ওৱান টু থ্ৰী চব যদি ধৰি যাওঁ সংখ্যাবোৰ স্বাভাৱিক সংখ্যাবোৰ যদি ধৰি যাওঁ আইনৰ ঠাইত তেন্তে আমাৰ কি ওলাব এই হ'বতে সংখ্যাবোৰ ওলাই যাব তো আমাৰ আনচাৰটো হ'ব টুৱাইচেন প্লাছ ওৱান ঠিক আছে এইটো গোটেইটো লিখিব লাগিব অকল এইটো লিখিলে নাপাব গোটেইটো লিখিব লাগিব ইয়াৰ পিছত বি নম্বৰটোত কৈছে বি কুৱেল ওৱান বাই টু থ্ৰী বাই ফ'ৰ ফাইভ বাই ছিক্স ছেভেন বাই এইট এনেকৈ তেনেকৈ গৈ আছে তো এইটো সংগতিগত পদ্ধতিত যদি আমি বনাওঁ কি হ'ব এক্স যাতে এক্স টুৱেল টোয়েল সমান জনজন টু এন মাইনাছ ওৱান বাই টু মানে ওৱান বাই টু থ্ৰী বাই ফ'ৰ ফাইভ বাই ছিক্স ছেভেন বাই এইট মানে এই সংহতি গঠক পদ্ধতিটোত এই পদ্ধতিটোত এই মলবোৰ পোৱা গৈছে ত' কেনেকৈ পোৱা গৈছে টু এন মাইনাছ ওৱান টু অৰ্থাৎ এন মানে কি স্বাভাৱিক সংখ্যাত লিখা আছে এন মানে এন বিলংছ টু এন মানে স্বাভাৱিক সংখ্যাত সোমাই আছে ত' কি হ'ব টু এন মাইনাস ওয়ান টু এক যদি আমি লো দুই পুরন এক বিসে টু ইন্টু ওয়ান দুই একুণ দুই মাইনাস এক দুই একুণ দুই এক আমার একটা আনসার ওলাই গেল নেক্সট যদি আমি এটা টু টু ইন টু টু অৰ্থাৎ দুই দুগুণ চাৰি দুই দুগুণ চাৰি চাৰি পাঁচ এক গ'ল দুই তিনি তো চাৰিভাগৰ তিনি ত' চাৰিভাগৰ তিনিটো আমাৰ ওলাই গৈছে তো সেনেকেই আমাক ওলাই গৈ থাকিব আমাৰ সংগতিগত পদ্ধতিত হ'ব এইটো আনচাৰ ত' চি টো কৈছে জিৰ' ওৱান ফ'ৰ নাইন ছিক্সটিন টুৱেণ্টি ফাইভ ডট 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 ইয়াত কি হৈছে প্ৰত্যেকটো সংখ্যাই চাবা স্কুৱাৰ হৈ আছে হৈছেনে প্ৰত্যেকটো নাম্বাৰ স্কুৱেৰ হৈ আছে অৰ্থাৎ এন স্কুৱাৰ হৈছে কেইলি এন স্কুৱেৰ হৈছে আৰু এন বিলংছ টু ডাব্লিউ অৰ্থাৎ হোল নাম্বাৰ হোল নাম্বাৰ মানে কি পূৰ্ণ সংখ্যা পূৰ্ণ সংখ্যা ত' পূৰ্ণ সংখ্যা ক'ৰ পৰা আৰম্ভ হয় জিৰ' ওৱান টু থ্ৰী ডট ডট ইনফিনিটি ওৱান ওৱানক যদি স্কুৱাৰ কৰোঁ কি হ'ব ওৱানেই হ'ব তাৰপিছত যদি দুইক স্কুৱাৰ কৰোঁ কি হ'ব ফ'ৰ হ'ব তিনিক স্কুৱাৰ কৰিলে কি হ'ব নাইন তেনেকৈ চাৰি স্কুৱাৰ গ'লে কি হ'ব ছিক্সটিন এন চু নাইন এনেকৈ তেনেকৈ গৈ থাকিব সেইটো তাৰ সংগতিগত পদ্ধতি এতিয়া ডিটো কৈছে ওৱান এইট টুৱেণ্টি ছেভেন ছিক্সটি ফ'ৰ ওৱান টুৱেণ্টি ফাইভ ত' এইটো কি হৈছে ইয়াত কিউব হৈছে ত' লিখিছোঁ এন কিউ আৰু এইটো কি হৈছে স্বাভাৱিক সংখ্যা ওৱানৰ পৰা আছে টু এইটো কি হ'ব স্বাভাৱিক সংখ্যা অৰ্থাৎ এন বিলংছ টু এন নেচাৰ নাম্বাৰত বিলংছ হৈ আছে ত' ওৱান ওৱান কিউব টু ওৱান এইট টুৰ কিউবত কিমান হ'ব এইট হ'ব থ্ৰী কিউবত টুৱেণ্টি ছেভেন ফ'ৰ কিউবত ছিক্সটি ফ'ৰ ফাইভ কিউবড কিব ন ওৱান টুৱেণ্টি ফাইভ এনেকৈ এনেকৈ লৈ থাকিব তো আনচাৰটো এইটো হ'ল তাৰপিছত দিছে সকলো অখণ্ড সংখ্যাৰ সংহতি যাৰ বৰ্গ ন ত' সকলো অখণ্ড সংখ্যাৰ সংহতি যাৰ বৰ্গ ন সুধিছে তো আমি কি লিখিব লাগিব তো মাইনাছ থ্ৰীত যদি আমি স্কুৱাৰ কমখি হ'ব নাইন মানে কি কৈছে সকলো অখণ্ড যাৰ বৰ্গ বৰ্গকৈ লাগিব ন আৰু থ্ৰীকো বৰ্গকৈ লিখিব স্কুৱাৰ কৰি লাগিব নাইন ঠিক আছে এইটো এটা আনচাৰ তাৰপিছত কৈছে এফ টু মুক্ত অন্তৰাল তিনি পাঁচ ত' মুক্ত অন্তৰাল মই আগত তোমালোকৰ আগৰ ভিডিঅ'টোত দিছিলোঁ মুক্ত অন্তৰাল কি হয় ত' লিখিছোঁ এক্স জেট এক্স এন বিলংছ টু আৰ এই সংখ্যাটো এন মানে কি এই সংখ্যাটো কি হ'ব লাগিব ৰিয়েল নাম্বাৰত সোমাই থাকিব লাগিব অৰ্থাৎ তিনি আৰু পাঁচৰ ভিতৰত যিটো নাম্বাৰ থাকিব সেইটোৱেই তাৰ কি বাস্তৱ সংখ্যা মুক্ত অন্তৰালত তিনি আৰু পাঁচৰ ভিতৰত যিটো সংখ্যা থাকিব তো আমাৰ পদ্ধতিটো কি হ'ব সংগতিগত পদ্ধতিত এইটো আনচাৰ হ'ব জি টু ফাইভ টেন ফিফটিন টুৱেণ্টি ডট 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 তেনেকৈ কৰি আছে তো মানে কি আছে পাঁচৰ লগত কি আছে পিছত পাঁচ দুগুণ দহ হয়নে পাঁচ তিনি গুণ পোন্ধৰ পাঁচ চাৰি গুণ বিছ পাঁচ পাঁচ গুণ পঁচিছ এনেকৈ গঢ়িব ত' কি হ'ব ফাইভ এন মানে পূৰণ হৈ আছে সংখ্যাটো গুণিত হৈ আছে এন বিলংছ টু এন অৰ্থাৎ স্বাভাৱিক সংখ্যাত বিলংছ টু আছে ত' কি হ'ব পাঁচ এগুণ পাঁচ পাঁচ দুগুণ দহ পাঁচ তিনিগুণ পোন্ধৰ পাঁচ চেগুণ বিছ এনেকে কৈ থাকিব তো আনচাৰটো হ'ব এইটো এইচটো কৈছে ওৱান স্কুৱাৰ টু স্কুৱাৰ থ্ৰী স্কুৱাৰ ফ'ৰ স্কুৱাৰ ফাইভ ছিক্স ছেভেন স্কুৱাৰ বৰ্ণনা কৰি ৰখাবলৈ কি হ'ব এন স্কোৱাৰ এন এন বিলংছ টু এন এইটোৱে আমাৰ আনচাৰ হ'ব তো একৰ পৰা কি হ'লে হাতলৈকে আমাৰ সংখ্যাকেইটা সোমাই আছে ত' সেইটোৱে লিখিছোঁ আৰু কৈছে আই এটো কৈছে পৃথিৱীৰ মহাদেশবোৰৰ সংহতি আমাৰ পৃথিৱীৰ মহাদেশকেইখন সাতখন সকলোৱে জানা হয়তো তো কি কি এছিয়া আফ্ৰিকা ইউৰোপ উচ্চেনিয়া উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা এণ্টাৰ্কটিকা সেইটোকে লিখিছোঁ তাকে সুধিছে পৃথিৱীৰ মহাদেশবোৰৰ সংহতি আৰু এনেকৈ লিখিব লাগিব যিহেতু কৈছে দহ আৰু পঞ্চাছৰ মাজত থকা তিনিৰ গুণিতকবোৰৰ সংহতি অৰ্থাৎ দহ আৰু পঞ্চাছৰ মাজত তিনিৰ গুণিতক মানে তিনিৰ লগত পূৰণ হৈ থাকিব লাগিব তোমাক কি লিখিছোঁ থ্ৰী এন অৰ্থাৎ গুণিতক এনটো কি এটা স্বাভাৱিক সংখ্যা এন বিলংছ টু এন ত' তিনি গুণিত হৈ থাকিবলৈ কৈছে মানে গুণ হৈ থকা পূৰণ হৈ থকা ত' টি এন লিখিছোঁ এন বিলংছ টু এন ত' দহ আৰু পঞ্চাছৰ মাজত কৈছে তো আমি লিখিছোঁ আঠাইছ এন পিছৰ ভিডিঅ'টোত বাকী কুৱেশ্যনসমূহৰ আঞ্চাৰ পাবা নতুনকৈ আহিছে যদি তোমালোকে চেনেলটোত ছাবস্ক্ৰাইব কৰি দিবা লাইক এণ্ড শ্বেয়াৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবা ধন্যবাদ